সন্ধিয়া হলে আকাশৰ তৰাবোৰ যেতিয়া দেখোঁ, নৈৰ সোঁতত তোমাৰ খোজৰ শব্দ শুনো। কথা ভাৰ্গৱ লিজুন, আবৃত্তি নিৰিবিলি কাশ্যপ। আহিছিলাহে, যাবৰ হ'লেই নে? অলপ ৰোৱা না, কথা পাতো। কিমান দিনৰ মূৰত আজি তোমাক লগ পাইছোঁ। নাযাবা না? এই শুনাচোন, চোৱা চোৱা, নৈৰ পাৰে পাৰে কবিতাটো কেনেকৈ খোজ কাঢ়ি গৈ আছে, সোঁতৰ সতে খোজ মিলাই। চোৱা, এবাৰ চোৱা, জোনটোৱে নৈৰ পানীত লুকা ভাকু খেলিছে। ব'লা সেই আহঁতজোপাৰ তলতে বহোগৈ। একো নোকোৱা, অথনিৰে পৰা ময়েই কৈ আছোঁ। তোমাৰ মনত আছেনে, এই আহঁতজোপা যে আমাৰ মৰমৰ সাক্ষী আছিল? তুমি মোক মৰমৰ প্ৰমাণ খোজোতে অভিমান কৰিছিল, আৰু মই পাত এখিলাত তোমাৰ নামটো লিখি দিছিলোঁ। তুমি যে উচপি উঠিছিলা, সিদিনা মই প্ৰথম তোমাৰ চকুত চকু পানী দেখিছিলোঁ। মই যে তোমাক জোকাইছিলোঁ, ল'ৰা মানুহেও কান্দে নেকি বুলি। আচলতে তুমি অকৰা আছিলা, দুখবোৰ লুকুৱাব নাজানিলা, আৰু ময়া কৰিয়ে অভিমানবোৰ। তাৰ বাবেই চাগে। এই থাকক দিয়া পুৰণি কথাবোৰ। ব'লা না আৰু অলপ খোজকাঢ়ি যাওঁ কবিতাটোৰ সতে। জানানে, নৈখনে মোক সদায়ে জোকায়, কবিতা লিখোঁতে বোলে তুমি শব্দটো ভুল কৰোঁ। ঢৌবোৰে তোমাক মই লিখা কবিতাবোৰ পঢ়ি শুনাইনে? অহ, আজিও এটা কবিতা লিখিছিলোঁ তোমাৰ নামত। পঢ়ি শুনাওনে? পঢ়ি দিছোঁ, শুনিবা। তুমি। কবিতা এটা গিলিলোঁ এইমাত্ৰ গোক ৰাখে, শব্দ এটি বুকুত লাগি ৰ'ল। যেনেকৈ ভাত খালে বুকুত লাগে, বুকুখন চুই গম পালোঁ শব্দটো তুমি। কথা এটা সোধোনে? বেয়া পাবা নেকি? তোমাৰ মোলৈ মনত পৰেনে? মোৰ যে সদায় মনত পৰে জানা। কেতিয়াবা ইমান খং উঠে নহয় তোমালৈ, নৈখনতে জাপ দিব মন যায়। নোৱাৰোঁ, এই কবিতাটোৱে নাজানো ক'ৰ পৰা আহি আগভেটি ধৰে। কয় প্ৰেমৰ মৃত্যু নাই, ই অমৰ। তেতিয়া নিজকে সোধোঁ, মোৰ প্ৰতি থকা তোমাৰ মৰমবোৰ জানো প্ৰেম নাছিল? তোমাৰ বাৰু তাত থাকি কেনেকুৱা লাগিছে? তৰাবোৰে তোমাক লৈ কবিতা লিখেনে? জোনবাইটোক ক'বা তোমাৰ খবৰ মোক দি যাবহি। কিমান দিন যে হ'ল তোমাৰ খবৰ পোৱা নাই, তোমাৰ মুখখন দেখা পোৱা নাই। তুমি তাত কুশলে থাকিবা দেই শুন। সন্ধিয়া হ'লে আকাশৰ তৰাবোৰ যেতিয়া দেখোঁ, নৈৰ সোঁতত তোমাৰ খোজৰ শব্দ শুনো, আৰু তেতিয়াই মই ঢপলিয়াই আহোঁ নৈৰ পাৰলৈ, ঠিক আজি অহাৰ দৰে। আহি দেখোঁ কবিতা এটি খোজ কাঢ়ি গৈ আছে নৈৰ পাৰে পাৰে, সোঁতৰ সতে খোজ মিলাই। ময়ো গৈ থাকোঁ পিছে পিছে সেই আহঁতজোপাৰ তললৈ, য'ত এদিন কবিতাটোৰ প্ৰতিটো শব্দই মোৰ সতে নৈৰ পানীত লুকা ভাকু খেলিছিল।